মৰমৰ বন্ধু বান্ধৱীসকল মৰ্ণিং শ্বিফটৰ গ্ৰেড থ্ৰীৰ কুৱেশ্যন পেপাৰখন কি কি কুৱেশ্যন আহিছিলে তাৰ কেইটামান কুৱেশ্যন আমি আলোচনা কৰিম এনেকুৱা এটা প্ৰশ্ন অহা বুলি কৈছিল যে কোনখন নদী হিমালয়ৰ পৰা উৎপত্তি হোৱা নাই এনেকুৱা ধৰণৰ কুৱেশ্যন এটা আহিছিল তাৰপিছত অসম চিকিৎসা মহাবিদ্যালয় ক'ত আছে এই কুৱেশ্যনটো আহিছিলে তাৰপিছত অলিম্পিকৰ পতাকাত নথকা ৰং নে এনেকুৱা কিবা এটা কুৱেশ্যন অহা বুলি কৈছিলে যিসকলে পৰীক্ষা দি আহিছা তোমালোকে যিকেইটা কুৱেশ্যন জানা

সাপেক্ষে বিত্তমন্ত্ৰী কোন আছিলে এই কুৱেশ্যনটো আহিছিল পেৰুৰ ৰাজধানী কি এই কুৱেশ্যনটো আহিছিলে পেৰুৰ ৰাজধানী কি তাৰপিছত ভলীবলৰ দলত কেইজন সদস্য থাকে এইটো কুৱেশ্যন আহিছিল তাৰপিছত অসমৰ সীমাৰ লগত কিমানখন ৰাজ্য় সংলগ্ন কিমানখন আহ ৰাজ্য়ৰ লগত অসমৰ সীমা সংলগ্ন সংলগ্ন এই কুৱেশ্যনটো আহিছিল তাৰপিছত পুৱা মক্কা ক'ত আছে এইটো এই যে কুৱেশ্যন আহিছিল অসমৰ আহ ৰাজ্যিক আহ এনে কিনা ৰাজ্যৰ জাতীয় গছ কি এইটো হলং আছিল কি জানি আহ মই উত্তৰ বিলাক কৰি দিম বাৰু তোমালোকক হেড কোৱাৰ কোনটো কোম্পানীয়ে দহ লাখ কৰিছে এনেকুৱা ধৰণৰ যিসকলে এক্সাম দিছে তোমালোকে জানিবা গতিকে কুৱেশ্যন আনচাৰ খিনিৰ ভিডিঅ' খিনি আপুনি আপলোড কৰিম এই চেনেলটো নাপাহৰিবাভ এক্সামৰ কাৰণে প্ৰিপেয়াৰ কৰি থকা বন্ধু বান্ধৱীসকলৰ বাবে সুখবৰ তোমালোকে আমাৰ পে'ড টেলিগ্ৰামত জইন কৰি ল'ব পৰা মান্থলি অনলি টুৱেণ্টি ৰুপিজ হয় তাত ইংৰাজী আৰু অসমীয়াত বহুতো পি ডি এফ দিয়া আছে লগতে নটছবিলাক ডেইলী আপলোড কৰা হয় কম্পিটিটিভ একজামৰখনে অতি প্ৰয়োজনীয় তোমালোকে জইন হ'বলৈ নাপাহৰি বা লিংক ডেছক্ৰিপশ্যনত দিয়া আছে ডেছক্ৰিপশ্যনত দি থকা লিংকটোত ক্লিক কৰি এই লিংকটোত ক্লিক কৰি মাত্ৰলা যদি আপোনালোকে পে' কৰে গুগল পে' পে'টিএম আদিৰ পৰা যিটো নাম্বাৰ আপোনালোকে ৰেজিষ্টাৰ কৰাৰ সময়ত দিয়ে সেই নাম্বাৰত হোৱাটছআপ মেছেজ বা টেক্স মেছেজত পে' কৰাৰ পিছত এনেকুৱা ধৰণে মেছেজ আহিব ইয়াত দিয়া লিংকটোত ক্লিক কৰি তোমালোকে জইন হ'বলৈ